তুমি এটা ধুনীয়া একুৱেৰিয়াম ঘৰতে অতি সহজে বনাব পাৰিবা। ইয়াৰ বাবে তোমাক লাগিব ট্ৰান্সপেৰেণ্ট শ্বীট, মাৰ্কাৰ পেন, কেইখনমান কাৰ্ড আৰু টেপ। ট্ৰান্সপেৰেণ্ট শ্বীটখন দুভাঁজ কৰি তাৰে এটা ভাঁজত চেলোটেপ ওলোটাকৈ লগোৱা। এতিয়া তাত এখন একুৱেৰিয়ামৰ ৰঙীন ছবি লগাই দিয়া। ট্ৰান্সপেৰেণ্ট শ্বীটখনৰ আনটো ফাল ভাঁজ কৰি তাৰ ওপৰত ছবিৰ আউটলাইনবোৰ মাৰ্কাৰৰ সহায়ত আঁকা। শিল, মাছ, পাতৰ ছবিৰ আউটলাইনবোৰ আঁকি লোৱা আৰু ট্ৰান্সপেৰেণ্ট শ্বীটখন গুচালে দেখিবা যে ছবিখনত একো আউটলাইন নাই। বন্ধ কৰি দিলে ছবিৰ আউটলাইনবোৰ দেখিবা। এতিয়া এখন কাৰ্ড লৈ তাক দুভাঁজ কৰা আৰু খোলা অংশৰ অকণমান ঠাই কাটা। এতিয়া দেখুওৱাৰ দৰে ট্ৰান্সপেৰেণ্ট শ্বীটখন কাৰ্ডৰ ভিতৰত সুমুৱাই দিয়া। ট্ৰান্সপেৰেণ্ট শ্বীটখনৰ আউটলাইন থকা অংশটো সকলোতকৈ ওপৰত থাকিব। যদি তুমি ট্ৰান্সপেৰেণ্ট শ্বীটখন এটা কাষৰ পৰা টানা, তুমি দেখিবা ধুনীয়া একুৱেৰিয়ামৰ ছবি। আকৌ ছবিখনত ভিতৰলৈ ঠেলিলে অকল আউটলাইনছবোৰ দেখিবা।